Hello everyone, এই ভিডিওটো আপোনালোকৰ বাবে অলপ হলো ইম্পৰ্টেণ্ট কেইঘণ্টামান আগতে এখন প্ৰেছ মিটিংত ভাস্কৰ জ্যোতি মহন্ত ছাৰে এবি আৰু ইউবিৰ ক্ষেত্ৰত কিছুমান কথা কৈছে যাক লৈ এই ভিডিওটো বনাইছো আপোনালোকৰ বাবে এই ভিডিওটো অলপ হলো ইম্পৰ্টেণ্ট ভিডিওটো সম্পূৰ্ণ কৰি চাব আৰু লগৰ সকলোকে শ্বেয়াৰ কৰি দিব ভিডিওটো চাই আপোনালোকৰ মতামত কমেন্ট বক্সত জনাব একদমেই নাপাহৰিব কাৰণ আপোনালোকে নিশ্চয় গমেই পাইছে এবি আৰু ইউবিৰ ক্ষেত্ৰত যিহেতু ৰানিং বা ফিজিকেল টেষ্টটো স্থগিত কৰা হৈছে মানে বিশেষ কাৰণত স্থগিত কৰা হৈছে তাক লৈ যিখিনি কথা কৈছে এই ভিডিওটোত মই আপোনালোকক থুলমূলকৈ কৈ দিম যিখিনি ৰানিং হোৱা নাই মানে স্থগিত কৰা হৈছে এ বি আৰু ইউ বিৰ তেওঁলোকৰ ইণ্টাৰভিউটো পিছত যিহেতু ডেট দিব মানে নতুনকৈ এডমিট কাৰ্ড অহা বুলিয়ে ক'ব পাৰি যিহেতু আপোনালোকে নতুনকৈ এটা ডেট পাব নতুনকৈ এডমিট কাৰ্ড পাব আপোনালোকৰ কেতিয়া হয় এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি আপডেট দিয়া নাই কিন্তু তেওঁ এইটো কথা কৈছে যে নতুনকৈ ডেট দিব আৰু যিবোৰৰ হৈ গ'ল মানে যিবোৰ হৈ গ'ল তেওঁলোকৰো কোনো ধৰণৰ এতিয়ালৈকে নিৰ্ধাৰিত কৰা নাই যে নতুনকৈ দিব লাগিবনে বা নতুন আপোনালোকে আকৌ ৰানিং কৰিব লাগিব নেকি বা তেওঁলোকে আকৌ নতুনকৈ ইণ্টাৰভিউ দিব লাগিব নেকি এতিয়ালৈকে কোনো ধৰণৰ মানে ফিক্স কৰি দিয়া নাই মানে হ'ব পাৰে নহ'ব পাৰে বুলি ধৰি লওক যিহেতু তেওঁলোকে আলোচনা কৰিব আৰু আলোচনা কৰি অফিচিয়েলি আপডেট দিব যে তেওঁলোকেও মানে আমি যিবোৰে ৰানিং পাছ কৰিছোঁ তেওঁলোকেও দিব লগা হ'ব পাৰে কিন্তু এইটো কোৱা নাই যে দিব লাগিবই কাৰণ এতিয়ালৈকে কোনো আপডেট দিয়া নাই যে ৰানিং হ'ব বা নহ'ব গতিকে এইখিনি জানি থওক যে এতিয়ালৈকে কোনো ধৰণৰ আপডেট দিয়া নাই ৰানিংটো হ'বনে নহয় যদি হয় তেনেহ'লে ৰানিং কৰিব লাগিব যদি নহয় তেনেহ'লে যিখিনিৰ হৈ গ'ল তেওঁলোকে পাছ কৰিছে আৰু যিখিনিৰ হোৱা নাই তেওঁলোকে নতুনকৈ দিব লাগিব চ' ভিডিঅ'টো আপোনালোকৰ বাবে এইখিনি আছিলে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু আপোনাৰ মতামত কমেণ্ট বক্সত জনাব নাপাহৰিব কাৰেণ্ট গুচি গৈছে সেইবাবে হয়তো অলপ প্ৰব্লেম পাব পাৰে আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয় আই অসম।